এই যে পছন্দ হৈছে সেইটোহে ডাঙৰ কথা আপুনি আপুনি গৌৰৱ কৰিব পাৰে গৌৰৱ কিহৰ গৌৰৱ 1 কোটি টকাৰ ইনসুৰেন্স অ' তুমি যদি হঠাতে মৰি থাকা মই ভালকে চলিব লাগিব নাই আপোনালোকে অতি মানৱৰ খাইলৈ গতি কৰিব বিচাৰে নহয় সাধাৰণ মানুহে আপোনালোকৰ লগত সম্পৰ্ক ৰাখিবলৈ বেয়া পায় নিজে পোটা ফুলত নিজে খোজ খাই মৰিছে বেয়া পাই লাভ নাই ভাড়া ঘৰ আজিৰ খণ্ডটি উপভোগ কৰক 9:30 বজাত আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙত।